আমি দেখা পাইছো যে আমাৰ অসমৰ মুখ্যমন্ত্ৰী এতিয়া ভূমাফিয়াৰ বিৰুদ্ধে সক্ৰিয় হৈ উঠিছে, কিন্তু তেনে সময়ত যোৱা এক সপ্তাহ ধৰি আমাৰ হাইলাকান্দিৰ HPCৰ মাটি এতিয়া বিক্ৰী কৰি আছে ভূমাফিয়া আৰু কেইবাজন দলালে এইবিলাক কৰি আছে। চাওক, এনে এটা লাজৰ কথা, এতিয়া সমূহ অসমত চলি আছে উচ্চেদ, ইভিকশ্যন চলি আছে আমাৰ অসম চৰকাৰৰ বলিষ্ঠ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বে, কিন্তু আমি দেখা পাইছোঁ আমাৰ হাইলাকান্দিত এনে ঘটনা। চাওক, এইটো লাজ লাগি আছে আমাৰ, মানে এইটো এইটো মানে কোনে এইবিলাকক প্ৰশ্ৰয় দি আছে? আৰু এইটো চৰকাৰী সম্পদ, আমাৰ HPCটো আমাৰ এটা চিনাকি আছিলে, আমাৰ অসমৰ ৰাইজৰ এটা চিনাকি আছিলে, আমাৰ কাছাৰ পেপাৰ মিল যিটো, কিন্তু এই মাটিবিলাকো এতিয়া ভূমাফিয়া সেইবিলাক ৰক্ষা কৰা নাই। যোৱা এক সপ্তাহ ধৰি গাড়ী গাড়ী মাটি বিক্ৰী কৰি আছে। এইটোৰ লগত আমি ক'ব পাৰোঁ যে আমাৰ হাইলাকান্দিৰ বন বিষয়া জড়িত আছে, বন বিষয়াৰ সন্মুখ দি গাড়ী গৈ আছে মাটিৰ গাড়ী, কিন্তু এইবিলাকে একো ইনিচিয়েটিভ লোৱা নাই। ৰাতি 600 টাক পাৰ হয়। আমাৰ আমাৰ লাজৰ কথা হৈছে, এতিয়া যিহেতু আমাৰ বন বিষয়া সেইবিলাকক ইনফৰ্মেশ্যন দিয়া হৈছিলে, জনোৱা হৈছিলে, কিন্তু বন বিষয়াই একো ইনিচিয়েটিভ লোৱা নাই। ইয়াৰ কাৰণত আমি এইটোও বুজি পাইছোঁ যে বন বিষয়াৰ লগত এটা মিলি জুলি এই কামটো চলি আছে, এটা ডাঙৰ এটা বিজনেছ চলি আছে এতিয়া মাটিৰ বিজনেছ। চাওক, আমাৰ আপোনালোকেতো অসমৰ চৰকাৰক আমি এইটো অনুৰোধ জনাইছোঁ যে আপোনালোকেতো আমাৰ এইটো পুনৰুজ্জীৱিত কৰা নাই, কিন্তু আমাৰ মাটিবিলাক ৰক্ষা কৰক। এইটো চৰকাৰী মাটি, আপুনি ৰক্ষা কৰক, এইটোতো আপোনাৰ হাতত সকলো আছে, আপুনি চাইলে এইটো কৰিব পাৰিব। চাওক, মানে এতিয়া এইটো হ'ল আমাৰ বৰাকৰ এজন বন, আমি পাইছোঁ বৰাকৰ বনমন্ত্ৰী পৰিমল শুক্লবৈদ্য ডাঙৰীয়া, কিন্তু সিজনে এতিয়া কি কৰি আছে সেইটো আমি নাজানো। সদায়তো আহি থাকে আমাৰ হাইলাকান্দিত, কিন্তু সিজনৰতো নজৰত আহে, কিন্তু সিজনেও ইনফৰ্মেশ্যন পাব পাৰে। এইটোতো লাজৰ কথা, লাজৰ কথা দাদা, মানে কিয় আমাৰ বনমন্ত্ৰীৰ বন বিষয়াৰ নজৰত এইটো নাহে? যেতিয়া আমাৰ অসমৰ এতিয়া যিবিলাক আমাৰ চৰকাৰী জমি আছিলে, য'ত য'ত চৰকাৰী জমি আছে, হাজাৰ হাজাৰ হেক্টৰ জমি আমাৰ অসমৰ মুখ্যমন্ত্ৰী ছাৰৰ নেতৃত্বত সেইবিলাক উদ্ধাৰ হৈছে, কিন্তু আমাৰ বৰাকত এইটো কি চলি আছে যে চৰকাৰী জমিও মানে এতিয়া দালালৰ হাতত আছে? ইয়াৰ কাৰণত আমি এটা তদন্ত ঘোষণা কৰাৰ কাৰণত আমি মুখ্যমন্ত্ৰী ছাৰক অনুৰোধ জনাইছোঁ।